সকলোৰে বাবে ক্ৰীড়া এই বাণীৰে অসম অলিম্পিক সন্থাৰ অভিযান গ্ৰাছৰুট অলিম্পিক মিছন টেলেণ্ট হাণ্ট ক্ৰীড়াক জনপ্ৰিয় কৰি তুলিবলৈ সন্থাৰ অভিলাষী আঁচনি নেহৰু ষ্টেডিয়ামত অনুষ্ঠিত হ'ল অসম অলিম্পিক সন্থাৰ নৱনিৰ্বাচিত সমিতিৰ প্ৰথমখন কাৰ্যনিৰ্বাহক সভা সন্থাৰ সভাপতি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত অনুষ্ঠিত হয় কাৰ্যনিৰ্বাহক সভা কাৰ্যনিৰ্বাহকত গৃহীত হয় কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত বিভিন্ন ক্ৰীড়া সন্থাৰ বিষয়ববীয়া ক্ৰীড়া বিভাগৰ বিষয়া আৰু জিলা ক্ৰীড়া বিষয়াৰ সকলো উপস্থিত থাকে অলিম্পিক সন্থাৰ এই বৈঠকত তৃণমূল পৰ্যায়ত ক্ৰীড়াক অধিক জনপ্ৰিয় কৰাৰ লক্ষ্যৰে ৰাজ্যত অনুষ্ঠিত হ'ব গ্ৰাছৰুট অলিম্পিক মিছন টেলেণ্ট হাণ্ট কাৰ্যসূচী প্ৰতিযোগিতা অনুষ্ঠিত হ'ব 10-60 বছৰলৈ 5টা বয়স শাখাত গাঁৱে গাঁৱে প্ৰতিখন চাহ বাগিচা আৰু চহৰত আমি বিভিন্ন পৰ্যায়ত প্ৰতিযোগিতা অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ ইয়াত প্ৰথম পৰ্যায়ত খেলৰ বাতাৱৰণ সৃষ্টি কৰাৰ বাবে আমি পৰিয়ালৰ সকলো সদস্যকে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ বাবে এটি সুবিধা প্ৰদান কৰিছোঁ এই কাৰ্যসূচীত পৰ্যবেক্ষণৰ বাবে মন্ত্ৰী পীযুষ হাজৰিকাক সভাপতি লক্ষ্য কৰক আহ্বায়ক ৰূপে লৈ গঠন কৰা হৈছে এখন সমিতি সমিতিৰ সদস্য হিচাপে আছে বিশিষ্ট ক্ৰীড়া সংগঠক তথা প্ৰাগ নিউজৰ পৰিচালন সম্পাদক প্ৰণয় বৰদলৈও বিশ্বৰ জনগণৰ দৃষ্টি আকৰ্ষণ কৰিব পৰা অত্যন্ত দক্ষতা সম্পন্ন খেলুৱৈ অসমে ইতিমধ্যে জন্ম দিবলৈ সক্ষম হৈছে বিশ্বৰ ক্ৰীড়া জগতক উপহাৰ দিবলৈ সক্ষম হৈছে গতিকে আগন্তুক দিনত আমাৰ লক্ষ্য যে অলিম্পিকৰ পৰা আৰম্ভ কৰি কমনৱেলথ হওক এছিয়ান গেমছ হওক ৱৰ্ল্ড চেম্পিয়নশ্বিপত যাতে অসমৰ পুত্ৰ কন্যাই দক্ষতাৰে তেখেতসকলৰ যোগ্যতা প্ৰদৰ্শন কৰিব পাৰে এই কাৰ্যসূচীয়ে ৰাজ্যৰ ক্ৰীড়াৰ পৰিৱেশ উত্তৰণত বিশেষ ভূমিকা গ্ৰহণ কৰিব বুলি আশাবাদী সন্থাৰ সভাপতি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল অসমৰ বুকুত বসবাস কৰা বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ 33খন জিলাৰ 68 লাখ পৰিয়ালৰ ঘৰে ঘৰে যাতে ক্ৰীড়া অনুৰাগী সৃষ্টি হয় তাৰ বাবে আমি আগন্তুক দিনত আমাৰ কাৰ্যসূচী তেনেধৰণে ৰূপায়ণ কৰা হ'ব ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতাৰ বাবে অসমৰ খেলুৱৈক সাজু কৰি তোলা হ'ব বুলি প্ৰকাশ কৰে মুখ্যমন্ত্ৰী সোণোৱালে আৰু ইয়াৰ বাবে অসমত গুজৰাটৰ ক্ৰীড়া মডেল কাৰ্যকৰী কৰা সন্দৰ্ভত আলোচনা চৰকাৰী চাকৰিত খেলুৱৈৰ বাবে পদ সংৰক্ষণৰ ওপৰত গুৰুত্ব প্ৰদান খেলো ইণ্ডিয়াৰ প্ৰতিযোগিতাৰ প্ৰস্তুতি সন্দৰ্ভত আলোচনা হয় এই সভাত ৰাজ্যৰ ক্ৰীড়া পৰিৱেশ উত্তৰণৰ ক্ষেত্ৰত প্ৰথম কাৰ্যনিৰ্বাহকত গ্ৰহণ কৰা এইসমূহ পদক্ষেপে সলনি কৰিবনে ৰাজ্যৰ ক্ৰীড়া পৰিৱেশ সেয়া আগন্তুক সময়ত লক্ষণীয় হ'ব ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ